আপোনালোকক আজি মই লাইভ দেখাই দিব বিচাৰিছো যে গুৱাহাটী ইউনিভাৰ্চিটিৰ 5th সেমিষ্টাৰৰ পৰীক্ষা পত্ৰসমূহ আপোনালোকে কেনেকৈ ফিল আপ কৰিব লাগিব। আশা কৰিছো আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হলেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকে এই লিংকটোলৈকে আহি ইয়াত আপোনালোকে ষ্টুডেণ্ট পৰ্টেলত ক্লিক কৰিব। ষ্টুডেণ্ট পৰ্টেলত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে ইউজাৰ আইডি আৰু পাছৱৰ্ড দিব, দি ক্যাপচাত ক্লিক কৰিব। গতিকে মই ইয়াত আপোনালোকৰ ইউজাৰ আইডি দিলো, দি ইয়াত আপোনালোকৰ যেটো ক্যাপচা আছে ক্যাপচা দিলো, দি ইয়াত লগইনত জাস্ট ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এখন উইন্ডো খোল হ'ব। ইয়াত ৰেগুলাৰ বেটছ এক্সাম ফৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইন্টাৰফেস আহিব। ইয়াত আপোনালোকৰ প্ৰথমতে যেটো মিডিয়াম আছে মিডিয়ামটো সিলেক্ট কৰিব। সিলেক্ট কৰি ইয়াত আপোনালোকৰ পেপাৰ বিলাক আহি যাব। যোনকেখন পেপাৰ আপোনালোকৰ বাবে হয় বুলি ভাবে বা আপোনাৰ যোনকেখন পেপাৰ আছে সেই পেপাৰ কেখন আপোনালোকে ইয়াত সিলেক্ট কৰিব। গতিকে এনেকৈ সিলেক্ট কৰিব। সিলেক্ট কৰি কিনে তলৰ পিনে যদি আপোনালোকে কিবা পৰীক্ষাত ৰিপিট দিব বিচাৰে তেতিয়াহলে ইয়াত আপোনালোকে ক্লিক কৰিব পাৰিব। কিন্তু ওকে এতিয়ালৈকে এই অপচনটো হোৱা নাই। যিকিনো হওক ইয়াত আপোনালোকে দিব, দি যেতিয়াই আপোনালোকৰ গোটেইখিনি ঠিকে থাকে বুলি ভাবে তেতিয়াহলে সাবমিট এক্সাম ফৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ কি হ'ব এনেকৈ ওকে। তাৰপিছত আপোনালোকৰ ইয়াত যেটো চেক বক্স আছে ইয়াত ক্লিক কৰিব। ক্লিক কৰি সাবমিট এক্সাম ফৰ্মত ক্লিক কৰিব। এতিয়া আপোনালোকৰ যি ফৰ্মখন আছে ফৰ্মখন আপোনালোকৰ সাবমিট হৈ গল। ইয়াত আছে নিশ্চয় দেখিছে ইয়াত এক্সাম ফৰ্ম your exam form is provisionally submitted. Please pay your fee in your college. Click on submit button and complete your exam form submission. অৰ্থাৎ এতিয়া আপোনালোকৰ যিখন ফৰ্ম আছিল সেই ফৰ্মখন সাবমিট হৈ গল। এতিয়া আপোনালোকে কি কৰিব লাগিব, ইয়াত যেটো আপোনালোকৰ এক্সাম ফৰ্ম ডাউনলোড অপচন আছে ইয়াত আপোনালোকে আহিব লাগিব। আহি ইয়াত আপোনালোকে চাওক ডাউনলোড এক্সাম ফৰ্ম, ইয়াত আপোনালোকৰ অপচনটো আছে। ইয়াত জাস্ট আপোনালোকে ক্লিক কৰিব। এনেকৈ আপোনালোকৰ যিখন ফৰ্ম আছে ফৰ্মখন আহি যাব। এইখন আপোনালোকে প্ৰিন্ট আউট ওলাব পাৰে, নহলে সেভ কৰিও থব পাৰে। গতিকে এনেকৈ আপোনালোকে আপোনালোকৰ যি পৰীক্ষাৰ পত্ৰ পূৰণ কৰিব লগা আছে হেতু কৰিব পাৰিব। ফিটো আপোনালোকে মহাবিদ্যালয়ত জমা দিলে হৈ যাব। গতিকে এই ভিডিঅ'টো ইমানেই আছিল। আশা কৰিছো আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হলেও উপকৃত কৰিলে। যদি ভাবে আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হলেও উপকৃত কৰিছে তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। লগতে যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব।